Hi everyone, welcome to my channel Career Point Assam. আজি মই দশম শ্রেণীত পরিসংখ্যা বিজ্ঞানৰ এটা মেছ লৈ আলোচনা কৰিম যেটো কোৱা হয় মোড উলিয়াব লাগে ফাইন্ড দা মোড অফ দা ডাটা আমি মোড কেনেকৈ ফাইন্ড কৰিম এইটোৰ বিষয়ে মই কব বিচাৰিছো মোড যাক অসমীয়াত কোৱা হয় বহুলক বহুলক উলিয়াব লাগে মই ইংলিছ মিডিয়ামৰ কাৰণে এটো কৰিব বিচাৰিছিলো এই মোড উলিয়াবলৈ হলে আমাক কি কি কৰিব লাগিব তার ডিটেইলছ আলোচনা কৰিম কাৰণ এনেকুৱা ধৰণৰ অংক এটা এনেকুৱা ধৰণৰ প্ৰশ্ন এটা প্ৰত্যেকবাৰে মেট্ৰিক পৰীক্ষাত আহি থাকে বহুত ইম্পৰটেন্ট হয় ইয়া গতিকে ইয়াত কোৱেশ্চনটো দিছে এ সার্ভে কন্ডাক্টেড অন 20 হাউছহোল্ডছ ইন আ লোকেলিটি বাই আ গ্রুপ অফ স্টুডেন্টস রেজাল্টেড দা ফলোইং ফ্রিকোয়েন্সি টেবল নাম্বার অফ ফ্যামিলি মেম্বার্স ইন আ হাউছহোল্ড ফ্যামিলি সাইজ ইজ গিভেন 1 to 3 মেম্বার্স থকা ফ্যামিলি সাইজ আছে 7টা 3 টু 5 থকা ফ্যামিলি আছে 8টা 5 টু 7 থকা 2টা 7 টু 9 থকা 2টা আৰু 9 টু 11 এটা এই মোড উলিয়াবলৈ ফার্স্ট আমাক উলিয়াব লাগিব মডেল ক্লাস ইয়াত মডেল ক্লাসটো কেনেকৈ উলিয়াম ইয়াত মডেল ক্লাসটো উলোৱাৰ নিয়মটো হল আমাক চাব লাগিব ম্যাক্সিমাম ফ্রিকোয়েন্সি কি আছে দা ম্যাক্সিমাম ক্লাস ফ্রিকোয়েন্সি ইজ 8 8 হল ম্যাক্সিমাম ফ্রিকোয়েন্সি আৰু ইয়াৰ ক্লাস ইন্টারভেলটো হল 3 টু 5 তো আমাৰ কি হ'ব মডেল ক্লাসটো হ'ব 3 টু 5 দা মডেল ক্লাস ইজ 3 টু 5 মানে আমি ম্যাক্সিমাম ক্লাস ফ্রিকোয়েন্সিটো চাম ম্যাক্সিমাম ক্লাস ফ্রিকোয়েন্সিৰ এগেইনষ্টত যেটো ক্লাস ইন্টারভেল দিয়া আছে সেইটোৱেই হ'ব আমাৰ মডেল ক্লাস উলিয়াই ল'লো ফার্স্ট আমাৰ কাম মডেল ক্লাস উলোৱাৰ কাৰণে মডেল ক্লাসটো উলিয়াই ল'লো আমি এতিয়া মোড উলোৱাৰ কাৰণে ফৰ্মুলাটো হল মোড ইকুৱেল টু এল প্লাছ এফ ওৱান মাইনাছ এফ নট টু এফ ওৱান মাইনাছ এফ নট মাইনাছ এফ টু ইনটু এইচ ইয়াতে এল কি হয় ইয়াতে এল টো হল এই যিটো ক্লাস ইন্টাৰভেল পাইছো এই ক্লাস ইন্টাৰভেলটোৰ লোৱাৰ লিমিট এল ইকুৱেল টু কিমান হ'ব 3 আমি লিখি ল'ম এল ইকুৱেল টু 3 তাৰপিছত আমি উলিয়াম এইচ এইচ ইকুৱেল টু কি হয় ক্লাস সাইজ মানে আপাৰ লিমিট মাইনাছ লোৱাৰ লিমিট এইটো কৰিলে হ'ব 2 5 মাইনাছ 3 এই দুটা মাইনাছ কৰিলে আমি পাম 2 F1 কি পাম যিটো ক্লাস ইন্টাৰভেল পাইছো সেইটোৰ ফ্ৰিকুৱেন্সি দেট মিনছ মেক্সিমাম ফ্ৰিকুৱেন্সি যিটো আছে সেইটো হ'ব F1 এইটো হ'ব 8 তাৰপিছত F0 মানে F1ৰ আগৰ ফ্ৰিকুৱেন্সিটো হয় F1ৰ আগৰ ফ্ৰিকুৱেন্সি 7 আৰু F2 আমাক লাগে F2টো হয় F1ৰ পিছত 2 ইয়াৰ ভেলু হল 2 এই ভেলু কেইটা আমি পাই গলো এতিয়া এল এইচ এফ ওৱান এফ নট আৰু এফ টু এইকেইটা ভেলু আমি এই ফৰ্মুলাটোত বহাই দিম এতিয়া এই ভেলুকেইটা বহালে এলৰ ভেলু পাইছো 3 প্লাছ এফ ওৱানৰ ভেলু পাইছো 8 মাইনাছ এফ জিৰ'ৰ ভেলু পাইছো 7 2 ইনটু এফ ওৱানৰ ভেলু পাইছো 8 মাইনাছ এফ জিৰ'ৰ ভেলু 7 মাইনাছ এফ টুৰ ভেলু 2 ইনটু ইয়াৰ লগত হ'ব এইচ এইচৰ ভেলু পাইছো 2 তেনেহ'লে ইয়াতে লিখিম 3 প্লাছ 8 মাইনাছ 7 1 1 আৰু 2 ইনটু কৰিলে 2 আৰু 8 ইনটু 2 কৰিলে 16 16 মাইনাছ 9 হ'ব এই দুটা মিলাই 9 কৰিলে 7 3 প্লাছ 2 বাই 7 এতিয়া এইটোৰ পৰা মই কি লিখিম 3 প্লাছ ইয়াক 2ক 7ৰে ডিভাইড কৰিলে 0.286 আমি এইখিনি উলিয়াই ল'লো ডিভাইড কৰি উলিয়াই ল'ম এইখিনি 2 বাই 7 তেনেহ'লে এইটো প্লাছ কৰিলে 3.286 তেনেহ'লে আমাৰ মোড কিমান ওলাল 3.286 এইটোৱে আমাৰ মোড ওলোৱাৰ ফৰ্মুলা এইটো মোড ওলোৱা বহুত ইজি হয় আৰু পৰীক্ষাৰ কাৰণে মোষ্ট ইম্পৰ্টেণ্ট অংক এটা হয় এইটো মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন এটা হয় আশা কৰোঁ মোড ওলোৱাটো ভালকৈ বুজি পাইছে মই ইয়াৰ পিছত উলিয়াম মিডিয়ান ওলোৱা এটা ভিডিঅ' দিম মিডিয়ান কেনেকৈ উলিয়াব লাগে সেইটো অলপ টান হয় যদিও বুজি পালে একেবাৰে ইজি হ'ব আশা কৰোঁ ভিডিঅ'টোৰ দ্বাৰা সকলোৱে উপকৃত হৈছে যদি ভিডিঅ'টো ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু চেনেলটো যদি এতিয়া ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আৰু ফ্ৰেণ্ডবিলাকৰ লগত শ্বেয়াৰ কৰিব থেংক ইউ